দিন আছিল 2019 চনৰ 28 ফেব্ৰুৱাৰী। নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সামিটত অংশ লৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। The man in the driving seat of a rising India, Prime Minister Narendra Modi. এক আড়ম্বরপূর্ণ পরিবেশত সকলকে নমস্কার জনাই ভাষণ দিছিল মোদীয়ে। ধীর আর শান্ত চেহেরারে হাঁহি মুখে উলাই গছিল প্রধানমন্ত্রী মোদী। আর তার পিছতে পিছদিনা ভারত আর সমগ্র বিশ্বর বাবে একটা ডাঙর ব্রেকিং নিউজ দিছিল মোদীয়ে। कि क्या कारण होगा कि एक इंसान अपने कमिटमेंट के कारण इस समिट में इतने ही शांत मन से आया था और उसी समय वो किसी प्रक्रिया को दौड़ा रहा था और जो दूसरे दिन सुबह दुनिया के लिए बहुत बड़ी खबर बन गई थी और मैं भी बहुत शांति से आप सबसे नमस्ते नमस्ते करके निकला था और भारत ने बालाकोट में एयर स्ट्राइक की थी रात को। পাঁচ বছৰ পিছত নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সামিট 2024ত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰীয়ে স্মৰণ কৰিলে বালাকোট এয়াৰ ষ্ট্ৰাইকৰ প্ৰসংগ, কলে ইয়াৰ আঁৰৰ কাহিনী। 2019 চনত প্ৰধানমন্ত্ৰীয়ে নমস্কাৰ দি ওলাই যোৱাৰ দিনাই হৈছিল বালাকোটৰ এয়াৰ ষ্ট্ৰাইক। পাকিস্তানৰ সীমাৰ ভিতৰত সোমাই সন্ত্ৰাসবাদীৰ ঘাটিত আক্ৰমণ কৰিছিল ভাৰতীয় বায়ুসেনাই। বহু সন্ত্রাসবাদী নিহত হৈছিল আৰু ধ্বংস হৈছিল পাক সমৰ্থিত সন্ত্রাসবাদীৰ বহু ঘাটি আৰু লঞ্চ পেট। কিন্তু এনে এক বৃহৎ আৰু ভয়ানক আক্ৰমণৰ আগমুহূৰ্তটো মোদীৰ মুখত সেইদিনা দেখা পোৱা নাছিল সামান্যতম চাপৰো চিন। এনে এক বৃহৎ আক্ৰমণৰ পৰিকল্পনা মগজুত লৈয়ে মোদীয়ে অংশ লৈছিল নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সামিটত। এয়াই হৈছে নৰেন্দ্ৰ মোদীৰ কমিটমেণ্ট। और मैं भी बहुत शांति से आप सबसे नमस्ते नमस्ते करके निकला था और भारत ने बालाकोट में एयर स्ट्राइक की थी रात को और वो एक दिन था और एक दिन आज है। বুধবাৰে ৰাইজিং ভাৰত সামিটত অংশ লৈ সন্ত্ৰাসবাদী আৰু সন্ত্ৰাসবাদীক প্ৰশ্ৰয় দিয়া দেশসমূহক প্ৰধানমন্ত্ৰী মোদীয়ে পুনৰ দিলে হুংকাৰ। সন্ত্ৰাসবাদৰ জখম সহ্য নকৰে নতুন ভাৰতে। নতুন ভাৰতে সন্ত্ৰাসবাদৰ জখম দিয়া সকলক এশিকনি দিয়ে। আতংকে সৰগনা হো ইয়া विकास और शांति की चाहत रखने वाले देश हो सब ने राइजिंग भारत अनुभव किया है। ये नया भारत आतंक के जख्म को नहीं सहता है, आतंक के जख्म देने वालों को पूरी ताकत से सबक भी सिखाता है और आज यही भारत की पहचान है। মোদীয়ে লগতে কলে আমাক যিসকলে সন্ত্ৰাসবাদৰ আঘাত দিছিল আজি তেওঁলোকৰ অৱস্থা সমগ্ৰ বিশ্বই দেখিছে। সুৰক্ষিত ৰাষ্ট্ৰহে বিকশিত ৰাষ্ট্ৰৰ আধাৰ বুলি কৈ মোদীয়ে কলে যে এয়াই হৈছে নতুন ভাৰত, ৰাইজিং ভাৰত। সন্ত্ৰাসবাদীসকলেও দেখিছে, বিশ্বয়ো অনুভৱ কৰিছে ৰাইজিং ভাৰত। जो हमें आतंकी हमलों के जख्म देते थे उनकी क्या हालत है ये देशवासी भी देख रहे हैं और दुनिया भी देख रही है। एक सुरक्षित राष्ट्र ही एक विकसित राष्ट्र का आधार होता है और आज यही भारत की पहचान है और यही राइजिंग भारत है। साथियों, न्यूज डेस्क रिपोर्ट, News18 असम नॉर्थ ईस्ट। और मैं मानता हूं लोकतंत्र यही खूबसूरती है। देश में भी धीरे धीरे चुनाव प्रचार जोर पकड़ रहा है।